কেঞ্জেলুকা বা কেঞ্জেলুকাৰ সমস্যা আপোনালোকৰ ঘৰতো বহুত আছে নেকি? সেইদিনাখনে মই কেৰেলুৱাৰ ওপৰত ভিডিঅ' দিছিলোঁ, তেতিয়া বহুতে কেঞ্জেলুকা বুলিও কয় বহুতে, আৰু কেঞ্জেলুকা বুলিও কয় বহুতে যিটো আঠাজাতীয় এটি বগা বগা পোক, সেইটো হৈছে কেঞ্জেলুকা। গতিকে সেই কেঞ্জেলুকাৰ পৰা কেনেদৰেনো আমি পৰিত্ৰাণ পাব পাৰোঁ তাৰ ওপৰতে আজি বিষয়টি আলোচনা কৰিম আপোনালোকৰ সন্মুখত। ইতিমধ্যে বহুত আপোনালোকে মোক মৰম দিছে আগৰ ভিডিঅ'সমূহত, কেৰেলুৱাৰ পৰা পৰিত্ৰাণ পোৱা বা জেঠীৰ পৰা পৰিত্ৰাণ পোৱা, মকৰা জালৰ পৰা পৰিত্ৰাণ পোৱা, পৰুৱাৰ পৰা পৰিত্ৰাণ পোৱা, এই সকলোবোৰ ভিডিঅ' যিসকলে নতুনকৈ চাই মোক পুনৰ ইয়াৰ বিষয়ে সোধে। গতিকে আপোনালোকে মোৰ পেজৰ তলৰ ফালে এইসমূহ ভিডিঅ' পাব, আপোনালোকে চাব পাৰিব। ইয়াৰ উপৰিও যদি পেজত আপোনালোকে নাপায় তেন্তে মোৰ ইউটিউব চেনেলত আপোনালোকে পাই যাব, তাত আছে ডিম্পী ডায়েৰী ইউটিউব, এই পেজটোৰ যি নাম সেই নামটোৰে আছে। সকলোৱে বিচাৰি থাকে বাবে মই কথাখিনি কৈ দিছোঁ। যিহেতুকে এতিয়া সদস্যৰ সংখ্যা বাঢ়িছে আগতকৈ, আপোনালোকে যথেষ্টখিনি মোক মৰম দিছে, ভিডিঅ'সমূহ আঁকোৱালি লৈছে, লগতে বিধানসমূহ ব্যৱহাৰ কৰি পেলাই আপোনালোকে উপকৃত হোৱা বুলি জনাইছে। আপোনালোকেও জনাব, যিসকলে জনোৱা নাই তেতিয়া মই ভিডিঅ' এটি নতুনকৈ বনাবলৈ প্ৰস্তুত কৰিবলৈ আচলতে উৎসাহী হওঁ, কিয়নো মই যিটো বিষয়ত নাজানো আপোনালোকে যদি তাৰ ওপৰতো প্ৰশ্ন কৰে, মই বিভিন্নখিনি অধ্যয়ন কৰি পেলাই নিজে ব্যৱহাৰ কৰি আপোনালোকৰ লগত ভিডিঅ' এটি শ্বেয়াৰ কৰোঁ। যেতিয়া আপোনালোকে উপকৃত হোৱা বুলি কয় ভাল লাগে আচলতে, সেইবাবে মই কথাখিনি আপোনালোকক কৈ লওঁ। আপোনালোকে বেয়া নাপাব ভিডিঅ'টি অকণমান দীঘলীয়া হ'লেও, যিহেতুকে মই কথাখিনি শ্বেয়াৰ কৰিবই লাগিব মনৰ। আৰু ইয়াৰ উপৰিও এটা কথা জনাই দিওঁ, আপোনালোকে ব্যৱহাৰ কৰি পেলাইহে মোক আপোনালোকে জনাব, ব্যৱহাৰ নকৰাকৈ অযথা কমেণ্ট নকৰিব, ব্যৱহাৰ কৰি সুফল নাপালেও জনাব, তেতিয়া মই বেয়াকৈ ক'লেও মানি ল'বলৈ সাজু, বা আপোনালোকক বেলেগ এটা মই উপদেশ দিব পাৰিম, সেইবাবে আপোনালোকে ব্যৱহাৰ কৰি জনাব। বলক এতিয়া পলম নকৰি কেঞ্জেলুকা বা কুঞ্জেলুকা কেনেদৰেনো আমি পৰিত্ৰাণ পাব পাৰোঁ এই সমস্যাৰ পৰা, বা ঘৰত নহাকৈ কেনেকৈ আমি থাকিব পাৰোঁ এই কুঞ্জেলুকাৰ পৰা। আচলতে কথাটো হৈছে, যিহেতুকে আমি নিশেষ কৰিব নোৱাৰোঁ, আমাৰ ঘৰৰ পৰা আমি কেনেদৰে নাইকিয়া কৰিব পাৰোঁ বা ঘৰত নহাকৈ কেনেকৈ ৰাখিব পাৰোঁ সেইটোৰ ওপৰতহে মই ভিডিঅ'টি জনাম, কিয়নো এই বস্তুটো নাইকিয়া কৰাটো যিহেতুকে সম্ভৱ নহয়, কেনেকৈনো আমাৰ ঘৰত নাহে বা ঘৰত আহিলেও সেইটো নাইকিয়া হৈ যায় বা গুচি যায়, সেইটো আমি নজৰ ৰাখিব লাগিব। গতিকে আপোনালোকৰ লগত মই সেইটোৱে শ্বেয়াৰ কৰিম। প্ৰথম বিধানটি মানে প্ৰথম উপকৰণখিনি হৈছে এই কেঞ্জেলুকা নাইকিয়া কৰাৰ, আপোনালোকে মহানিম তিতাৰ পাত ল'ব আৰু মহানিম তিতাৰ পাতটো ৰস উলিয়াই ল'ব। ৰস উলিয়াই পেলাই তাত আপোনালোকে নিমখ মিক্স কৰিব এচামুচ, ধৰি লওক একাপ মহানিম তিতাৰ ৰসত আপোনালোকে এচামুচ নিমখ দিব, যিটো আমি খাওঁ খোৱা নিমখ, সেই নিমখ দিব। তাত আপোনালোকে পানী এগিলাচমান দিব, পানীখিনি দি পেলাই আপোনালোকে স্প্ৰে বটলত ভৰাব, আৰু য'ত য'ত আপোনালোকৰ কুঞ্জেলুকা বা কেঞ্জেলুকা যোনে যি কয় সেই সমস্যাটো আছে তাত আপোনালোকে স্প্ৰে কৰি দিব। ধৰি লওক আপোনালোকৰ বেৰত আছে বা ক'ৰবাত তেনেকৈ য'ত নেকি মচিব নোৱাৰা ঠাই, তাত আপোনালোকে স্প্ৰে কৰি দিব, তেতিয়া আপোনালোকৰ তাৰ পৰা সেই কুঞ্জেলুকাটো নাইকিয়া হ'ব বা গুচি যাব, আঁতৰি যাব। গতিকে এইটো হৈছে বেৰত বা মচিব নোৱাৰা ঠাইৰ কথা। ইয়াৰ উপৰিও আনটো বিধান হৈছে বা আনটো উপকৰণ হৈছে, আপোনালোকে কেৰাচিন তেল লগতে তাত কেৰাচিন তেলৰ লগত আপোনালোকে ভিনেগাৰ দুচামুচ ব্যৱহাৰ কৰিব, যিটো আপোনালোকে আচাৰ বনাবলৈ ব্যৱহাৰ কৰা ভিনেগাৰ, সেই ভিনেগাৰ আপোনালোকে দুচামুচ ল'ব, লগতে আপোনালোকে কেৰাচিন তেল ল'ব অকণমান, যিহেতুকে বহুত দিয়াটো সম্ভৱ নহয়। কেৰাচিন তেলেৰে এনেও পকি মুচিলে ভাল হয় পকিবোৰ, কিন্তু কেৰাচিন তেল এতিয়া পাবলৈ কম, তথাপিও আপোনালোকে কেৰাচিন তেল লগত ভিনেগাৰ দুচামুচ দি পেলাই আপোনালোকে পকিবোৰ মচিব, আৰু যাৰ মাটিৰ ঘৰ তলটো মাটি তেওঁলোকেও মচিব পাৰিব, কোনো কথা নাই, তেতিয়া আপোনালোকৰ ঘৰত কুঞ্জেলুকা বা কেঞ্জেলুকাটো একেবাৰে নাহে, আৰু যদিও আহে তেতিয়াহ'লে উভতি যাব কিন্তু মৰি নাযায়। কেঞ্জেলুকাটো মৰাটো ইমান এটা সহজ কথা নহয়, নমৰে কিন্তু আপোনালোকৰ ঘৰত প্ৰৱেশ নকৰে। এনেদৰে আপোনালোকে ব্যৱহাৰ কৰিব, আৰু যদি কোনোবাই ভিনেগাৰটো নাপায় বা ভিনেগাৰ ঘৰত নাই, তেওঁলোকে তাত খোৱা চৌদাও ব্যৱহাৰ কৰিব পাৰিব, এচামুচ খোৱা চৌদা ব্যৱহাৰ কৰিলে হ'ল ভিনেগাৰৰ ঠাইত, তেনেদৰে ব্যৱহাৰ কৰিব, তেতিয়া আপোনালোকৰ ঘৰত এই কেঞ্জেলুকা সমস্যাটো আপোনালোকে নাপায়, বা যদিও ঘৰত আহে তেন্তে গুচি যাব বা আছে সেইটো নাইকিয়া হৈ যাব। নিশ্চয় বুজিব পাৰিছে ভিডিঅ'টি, আৰু যদি বুজি পোৱা নাই মোক কমেণ্ট বক্সত জনাব, আৰু কেনেকুৱা ভিডিঅ' আপোনালোকে বিচাৰে মোৰ পৰা সেয়াও আপোনালোকে জনাব। আৰু কৈছোঁৱে ইতিমধ্যে বিভিন্ন বিষয়ত মই শ্বেয়াৰ কৰিছোঁ, আপোনালোকে ইউটিউবত ডিম্পী ডায়েৰী ইউটিউব বুলি পাব, তাত চাব, বা পেজৰ তলৰ ফালে আপোনালোকে
পাব আৰু যদি মই নিদিয়া বস্তুৰ ওপৰত কিবা এটা ভিডিঅ' লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত মোক বিষয়টো ক'ব মোৰ যদি সেই বিষয়টোৰ ওপৰত অভিজ্ঞতা নাইও তেতিয়াহ'লে মই অধ্যয়ন কৰি পেলাই নিজে ব্যৱহাৰ কৰি পেলাই হ'লেও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বিষয়টি গতিকে আজিৰ ভিডিঅ'টি আৰু দীঘলীয়া নকৰোঁ ইমানতে এৰিছোঁ আপোনালোকক নতুন ভিডিঅ' এটিৰে লগ পাম লগতে আপোনালোকে কেনেকুৱা পালে ব্যৱহাৰ কৰি পেলাই সেয়া জনাবলৈ নাপাহৰিব আৰু এটা কথা কৈছোঁ আপোনালোকে মোৰ কেমেৰা কোৱালিটিটোত ইমান গুৰুত্ব নিদিব লাহে লাহে নতুন মোবাইল ল'ম ভাল কোৱালিটি পাব আপোনালোকে কথাখিনি গুৰুত্ব দিব আৰু যিখিনি আপোনালোকক মই ব্যৱহাৰ কৰিবলৈ কৈছোঁ সেইখিনি ব্যৱহাৰ কৰিব সুফল পোৱাটো নিশ্চিত কিয়নো মই নিজে ব্যৱহাৰ কৰি সুফল পাইহে বস্তু এটা শ্বেয়াৰ কৰোঁ এৰিছোঁ আজিলৈ পুনৰ নতুন ভিডিঅ' এটিৰে লগ পাম সকলো ভালে থাকক।